গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি নৱেম্বৰ মাহৰ 26 তাৰিখ মঙলবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাদ্য আৰু 1941 শতাব্দৰ নৱেম্বৰ মাহৰ 26 তাৰিখ মঙলবাৰ। ৰুদ্ৰ বৰুৱা দেৱৰ আজি জন্মদিন হয়। তিথি অমাৱস্যা, তিথি নক্ষত্ৰ বিশাখা নক্ষত্ৰ, জন্মৰাশি বৃশ্চিক ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:50 আৰু সূৰ্য অস্ত যাব 4:32। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমেই আমি আহিছোঁ মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি যোগাযোগৰ যুগ দেখিবলৈ পোৱা যায়। উচ্চ শিক্ষাৰ কাৰণে বিদেশ ভ্ৰমণ আজি আপোনালোকৰ হ'ব পাৰে। নিবনুৱা সমস্যাৰ কাৰণে দিনটোৰ আশাৰ বতৰা দেখিবলৈ পোৱা যায়। ঘৰত কিছু মাংগলিক অনুষ্ঠান আজি আপোনালোকে অনুষ্ঠিত কৰিলে খুব ভাল হ'ব। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ খুবেই শুভ দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ আজিৰ ব্যস্ততা বাঢ়িব। ব্যৱসায়িক বাণিজ্যত আজি ভালদৰে মনোযোগ দিয়াটো দৰকাৰ। মনটো সামান্য আশাবাদী আজি আপোনালোকৰ হৈ থাকিব পাৰে। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সুনাম বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যায়। বন্ধুৰ সংখ্যা আজি বৃদ্ধি হ'ব। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব যদিও অলপ সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত ফলাফল ভাল নহ'ব পাৰে। উপাৰ্জনৰ পথ মুকলি হ'ব। ধনৰ বাবে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ খুবেই উপযোগী হ'ব। খেল ধেমালি কৰা লোকসকলে অলপ সতৰ্কতা অৱলম্বন কৰিবলৈ আজি চেষ্টা কৰিব, তেতিয়া আপোনালোকৰ ভাল হ'ব। লগে লগে ঘৰুৱা পৰিৱেশতো আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। পিতৃ স্বাস্থ্যৰ অলপ হানি হ'ব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিলে আপোনালোকৰ দিনটোৰ শুভ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো সংবাদে আনন্দিত কৰিব আজি আপোনাক। প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়। ভ্ৰমণ ৰদ হ'ব পাৰে। উপাৰ্জন ভাল হ'ব আৰু উপাৰ্জন ভালৰ পৰা আপোনালোকে সেই উপাৰ্জনেৰে কিবা এটা নতুন কাম কৰিবলৈ সক্ষম হ'ব। সন্তানৰ বেয়া দেখিবলৈ পোৱা নাযায় আৰু তৰ্ক বিতৰ্ক আদিত আপোনালোকে নোহোৱাই ভাল। দাম্পত্যত ইমান ভাল বুলি ক'ব পৰা নাযায়। কৰ্মক্ষেত্ৰত খ্যাতিবৃদ্ধি আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যায়। ঘৰত কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিলে আপোনালোকৰ আজিৰ খুবেই ভাল হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজি নতুন ভাৱৰ মুকলি হোৱা আপোনালোকক দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত আজি ৰদ বৰদ হ'ব পাৰে, মানে কৰ্মত আজি অকণ উখল মাখল পৰিস্থিতি আপোনালোকৰ হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আজিৰ দিনটোৰ ভালেই দেখিবলৈ পোৱা যায়। ফুৰা চকাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰক। আন দিনাৰ তুলনাত আজি আপোনালোকৰ স্বাস্থ্যৰ ভালে পাৰ হোৱা দেখিবলৈ পোৱা যায়, কিন্তু মাতৃস্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। ব্যৱসায়িক বাণিজ্যৰ কৰা লোকসকলৰ কাৰণে আজি ব্যৱসায়ত চকু ৰখাটো দৰকাৰ। চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে জামেলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। ঘৰত আলহীৰ আগমন দেখিবলৈ পোৱা যায় আৰু চাকৰিয়ালসকলৰ আজি আপোনালোকৰ ব্যস্ততা বৃদ্ধি হ'ব। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব। কৰ্মপ্ৰাপ্তিৰ কাৰণে আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততা বাঢ়িব। লগে লগে আজি আপোনালোকৰ বদলিও হ'ব পাৰে। ঘৰুৱাভাৱে আজিৰ দিনটোৰ অলপ নজৰ ৰখাটো আপোনালোকৰ কাৰণে দৰকাৰ। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ বহুত ভাল। মাটি বাৰী ক্ৰয় কৰোঁতে আজি 2 এজনৰ পৰামৰ্শ ল'বলৈ চেষ্টা কৰিব। স্বাস্থ্যৰ মধ্যমীয়া দেখিবলৈ পোৱা যায়। প্ৰেমত সামান্য চিন্তা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সুনাম প্ৰাপ্তিৰ যুগ। প্ৰেমত আনন্দ দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ লিভাৰ বা মগজুৰ ৰোগে আপোনাক আক্ৰান্ত কৰিব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিব। শৰীৰ ইমান ভালে নাযাব পাৰে, সেইকাৰণে শৰীৰৰ প্ৰতি বিশেষ নজৰ ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক।
কৰ্মত মধ্যম দেখিবলৈ পোৱা যায়, মানসিক চাপ কিছু পৰিমাণে আপোনালোকৰ বৃদ্ধি হ'ব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আগ্ৰহী দেখিবলৈ পোৱা যায়, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বহুতেই ভাল দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়, প্ৰেমত গতানুগতিক হ'ব। দাম্পত্য জীৱনত আজিৰ দিনটোৰ দুই এটা মত বিৰোধ হ'ব পাৰে, সন্তানৰ মধ্যমীয়া দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'ব পাৰে বা শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিব পাৰে। ভ্ৰমণ নহ'ব পাৰে, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰত ভাল লাভৱান হোৱাৰ দিন আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। শিক্ষাত বৰ এটা ভাল দেখিবলৈ পোৱা নাযায়, বাধা বিঘিনি থাকিব। শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, সেইকাৰণে অকণমান স্বাস্থ্যৰ নজৰ ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ বহুত ভাল দেখিবলৈ পোৱা যায়, পোহনীয়া জীৱ জন্তুৰ আজি আপোনালোকৰ ঘৰত আগমন হ'ব। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামৰ বাবে বিশেষ সন্মান প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যায়। লগে লগে প্ৰেমত বন্ধুবৰ্গই আজি আপোনালোকক প্ৰচুৰভাৱে সহায় সহযোগিতা কৰিব। লগে লগে প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। উপাৰ্জনৰ পথ মুকলি হ'ব, ভ্ৰমণ নকৰাই ভাল আজি আপোনালোকে। যদি কৰিবলগীয়া হয় অলপ সাৱধানতা অৱলম্বন কৰিব। বিদ্যাত বাধা আছে, সেইকাৰণে বিদ্যাত অলপ আজি আপোনালোকে মনোযোগ দিয়াটো দৰকাৰ। কৰ্মত পদোন্নতিৰ আশা কৰিব পৰা যায়, পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। নতুনকৈ মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ বহুত ভাল দেখিবলৈ পোৱা যায়। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি আহিব, লগে লগে খেল ধেমালি কৰা লোকসকলে আজি সতৰ্কতা অৱলম্বন কৰাটো দৰকাৰ। ইয়াৰ পিছতে আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব অৰ্পণ কৰা আজি আপোনালোকক হ'ব পাৰে। কোনো সংবাদে আজি আপোনালোকক আনন্দিত কৰি তুলিব আৰু সৰু সুৰা কথাতে চুবুৰীয়াৰ লগত বিবাদ সৃষ্টিও আজি আপোনালোকৰ হ'ব পাৰে। সৰু সুৰা ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটোৰ বহুতেই উপযোগী দেখিবলৈ পোৱা যায়। ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব আজি আপোনালোকক অৰ্পণ কৰা হ'ব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততা বৃদ্ধি হ'ব, পিতৃ স্বাস্থ্যৰ প্ৰতি অকণমান পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰিব। কৰ্মক্ষেত্ৰত নতুন নতুন কৰ্মৰ সন্ধানো আজি আপোনালোকৰ কাৰণে আগবাঢ়ি অহা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত সুনাম প্ৰাপ্তিৰ বা লাভৱান হোৱাৰ দিন দেখিবলৈ পোৱা যায়। পূৰ্ৱৱৰ্তী পৰিকল্পনা আজি আপোনালোকৰ সিদ্ধি হ'ব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি সুন্দৰভাৱে আপোনালোকে ভ্ৰমণ কৰিব পাৰে, বিদ্যাত আশা কৰাৰ মতে ফল নাপাব পাৰে। নিবনুৱাসকলৰ আজি অলপ সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গই আজি আপোনালোকক পূৰ্ণভাৱে সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি শুভ দেখিবলৈ পোৱা যায় আৰু লগে লগে আজি আপোনালোকৰ স্বাস্থ্যৰ ইমান ভালে নাযাব পাৰে, ভৰিৰ বিষ বা কঁকালৰ বিষ বেদনাই আৱৰি ধৰিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আজি আপোনালোকৰ দায় দায়িত্ব যথেষ্ট বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। লগে লগে ঘৰত আলহীৰ আগমনৰ পৰা আপোনালোকৰ কৰ্মক্ষেত্ৰত কিছু ব্যাঘাত জন্মাও দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি সাংসাৰিক ক্ষেত্ৰত আজি খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়, লগে লগে কৰ্মক্ষেত্ৰত শুভ দেখিবলৈ পোৱা যায়। গুৰুজনাৰ স্বাস্থ্যৰ প্ৰতি অকণমান আপোনালোকে আজি চকু ৰাখিবলৈ চেষ্টা কৰিব, দাম্পত্য জীৱনত খ্যাতি বৃদ্ধি হ'ব। সাংসাৰিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ বহুতেই ভাল দেখিবলৈ পোৱা যায়। অংশীদাৰী ব্যৱসায়ীসকলে আজি সেই ব্যৱসায়ত অকণমান চকু ৰখাটো দৰকাৰ। ইয়াৰ পিছতেই নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিম বুলি ভাবিছে, আপোনালোকৰ কাৰণে আজিৰ দিনটোৰ বহুত ভাল যোগাযোগ দেখিবলৈ পোৱা যাব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব আৰু আজি আপোনালোকৰ সন্তানক লৈ সামান্য চিন্তিত হৈ থাকিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ ক্ষেত্ৰত বিশেষ আমনি আজি আপোনালোকৰ হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত দুই এটা খুটখাট লাগিব পাৰে। ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায়।
গৃহত সামান্য অশান্তি আহিব পাৰে। সন্তানৰ কাৰণে আজি আপোনালোকৰ ঘৰখন আনন্দিত হৈ থাকিব, ইয়াৰ পিছতেই বন্ধুৱে বিপদে পৰিচালিত কৰিব পাৰে। আজি আপোনাক ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত ভালদৰে মন দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু প্ৰেমত আজি আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যাব। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।